নমস্কাৰ আপোনালোক সকলোকে আমাৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি 2022 বৰ্ষৰ জানুৱাৰী মাহৰ সকলোবিলাক কাৰেণ্ট এফেয়াৰ্ছ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম আৰু লগতে কিছুমান ইম্পৰ্টেণ্ট পইণ্টবোৰো কৈ যাম। তেতিয়াহ'লে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে ভাৰতীয় সেনাৰ উপপ্ৰধান হিচাপে কাক নিযুক্তি দিয়া হৈছে। ইয়াত তিনিটা অপশ্যন আছে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, মনোজ পাণ্ডেক। নেক্সট কুৱেশ্যনটো হৈছে অসম চৰকাৰে ৰাজ্যৰ দ্বিতীয়খন চিৰিয়াখানা ক'ত স্থাপন কৰাৰ সিদ্ধান্ত লৈছে। শুদ্ধ উত্তৰটো হৈছে শিলচৰত। আমি সকলোৱে জানো এখন চিৰিয়াখানা আছে গুৱাহাটীত, এতিয়া দ্বিতীয় চিৰিয়াখানাখন শিলচৰত স্থাপন কৰাৰ সিদ্ধান্ত লৈছে। নেক্সট কুৱেশ্যনটো হৈছে 2022 চনৰ AFC মহিলা ফুটবল এছিয়া কাপ কোনে আয়োজন কৰিব। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, মুম্বাইত এই ফুটবল খেলখন অনুষ্ঠিত হ'ব। নেক্সট কুৱেশ্যনটো হৈছে লাভলীনা বৰগোহাঁইক অসম আৰক্ষীৰ কোনটো পদত নিযুক্তি দিয়া হৈছে। ইয়াত কেইটামান অপশ্যন আছে, SI, SP, DSP। এই প্ৰশ্নৰ উত্তৰটো হয়তো আপোনালোক সকলোৱে জানে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, DSP পদত লাভলীনা বৰগোহাঁইক নিযুক্তি দিয়া হৈছে। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম ক্ৰীড়া বিশ্ববিদ্যালয়খন ক'ত স্থাপন কৰা হ'ব। অপশ্যন তিনিটাত আছে, তিনিচুকীয়া, ডিব্ৰুগড়, গুৱাহাটী। শুদ্ধ উত্তৰটো হৈছে ডিব্ৰুগড়। অসমৰ প্ৰথম ক্ৰীড়া বিশ্ববিদ্যালয়খনৰ নাম হ'ল অনিৰুদ্ধদেৱ ক্ৰীড়া বিশ্ববিদ্যালয়। নেক্সট কুৱেশ্যনটো হৈছে ভাৰতীয় সেনা দিৱস কেতিয়া উদযাপন কৰা হয়। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, 15 জানুৱাৰী। 15 জানুৱাৰীত 74তম ভাৰতীয় সেনা দিৱস উদযাপন কৰা হৈছিল। নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ প্ৰথমখন বাঁহ উদ্যান ক'ত নিৰ্মাণ কৰা হৈছে। ইয়াত তিনিটা অপশ্যন আছে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, ত্ৰিপুৰাত। পশ্চিম ত্ৰিপুৰাৰ কাটালামাৰাত বাঁহগ্ৰাম নামৰ বহুমুখী প্ৰকল্পটো স্থাপন কৰা হৈছে। আজি আমাৰ নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনখন ৰাজ্যত কাছাই নেমু উৎসৱ পালন কৰা হয়। ইয়াতে তিনিটা অপশ্যন আছে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ কটো, মণিপুৰত এই উৎসৱ পালন কৰা হয়। কাছাই নেমু উৎসৱৰ দ্বাৰা বিভিন্ন প্ৰজাতিৰ নেমুৰ উৎপাদন বৃদ্ধিৰ লগতে কৃষকসকলক আত্মনিয়োগৰ বাবে প্ৰশিক্ষণ প্ৰদান কৰে। নেক্সট কুৱেশ্যনটো হৈছে 2022 বৰ্ষৰ শিল্পী বঁটা কাক প্ৰদান কৰা হৈছে। ইয়াত আপোনালোকে তিনিটা অপশ্যন দেখিছে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ কটো, অপৰ্ণা বুজৰবৰুৱা আৰু পুলক বেনাৰ্জীক 2022 বৰ্ষৰ শিল্পী বঁটা প্ৰদান কৰা হৈছে। নেক্সট কুৱেশ্যনটো হৈছে 2021 বৰ্ষৰ নটসূৰ্য ফণি শৰ্মা বঁটা কাক প্ৰদান কৰা হৈছিল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, অবিনাশ শৰ্মাক এই বঁটা প্ৰদান কৰা হৈছিল। তেওঁ এগৰাকী প্ৰসিদ্ধ নাট্যশিল্পী। নেক্সট কুৱেশ্যনটো হৈছে ৰাষ্ট্ৰীয় কন্যা শিশু দিৱস কোন তাৰিখে পালন কৰা হয়। ইয়াত তিনিটা অপশ্যন আছে, 22 জানুৱাৰী, 24 জানুৱাৰী আৰু 25 জানুৱাৰী। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, 24 জানুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় কন্যা শিশু দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যনটো হৈছে ৰাষ্ট্ৰীয় ভোটাৰ দিৱস কোন তাৰিখে পালন কৰা হয়। ইয়াত তিনিটা অপশ্যন আছে, শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, 25 জানুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰা হয়। 1950 চনৰ 25 জানুৱাৰী তাৰিখে ভাৰতৰ নিৰ্বাচনী আয়োগ প্ৰতিষ্ঠা কৰা হৈছিল। 2022 বৰ্ষৰ ৰাষ্ট্ৰীয় ভোটাৰ দিৱসৰ থিমটো হ'ল মেকিং ইলেকশ্যন ইনক্লুচিভ, এছেচিবল এণ্ড পাৰ্টিচিপেটিভ। নেক্সট কুৱেশ্যনটো হৈছে ৰাষ্ট্ৰীয় পৰ্যটন দিৱস কোন তাৰিখে পালন কৰা হয়। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ কটো, 25 জানুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় পৰ্যটন দিৱস পালন কৰা হয়। 2022 চনৰ পৰ্যটন দিৱসৰ থিমটো হ'ল ৰুৰেল এণ্ড কমিউনিটি চেণ্ট্ৰিক টুৰিজিম, অৰ্থাৎ গ্ৰাম্য আৰু সামূহিক কেন্দ্ৰিক পৰ্যটন। আজি আমাৰ নেক্সট কুৱেশ্যনটো হৈছে আন্তঃৰাষ্ট্ৰীয় শিক্ষা দিৱস কোন তাৰিখে পালন কৰা হয়। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, 24 জানুৱাৰী তাৰিখে আন্তঃৰাষ্ট্ৰীয় শিক্ষা দিৱস পালন কৰা হয়।
2014 চনৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ বৈঠকৰ সিদ্ধান্তৰ মৰ্মে 24 জানুৱাৰী তাৰিখটো ইণ্টাৰনেশ্যনেল এডুকেশ্যন ডে হিচাপে পালন কৰা হয়। এই বছৰ ৰাষ্ট্ৰসংঘৰ সদৰ কাৰ্যালয় নিউয়ৰ্কত অনুষ্ঠিত কৰা হৈছিল। থিমটো আছিল চেঞ্জিং কোৰ্চেছ ট্ৰান্সফৰ্মিং এডুকেশ্যন। নেক্সট কুৱেশ্যনটো হৈছে কুকবৰুক ভাষা দিৱস কোন তাৰিখে পালন কৰা হয়। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, 19 জানুৱাৰী তাৰিখে কুকবৰুক ভাষা দিৱস পালন কৰা হয়। কুকবৰুক দিৱস হৈছে ত্ৰিপুৰাৰ ভাষা দিৱস। 19 জানুৱাৰীত ত্ৰিপুৰা ৰাজ্যই 44তম কুকবৰুক দিৱস উদযাপন কৰিছে। কুকবৰুক ভাষাক ত্ৰিপুৰী ভাষা বুলিও কোৱা হয়। পাছৰ প্ৰশ্নটো হৈছে কৰাপশ্যন পাৰ্চেপশ্যন ইণ্ডেক্স চমুকৈ CPI 2021ত ভাৰতৰ স্থান আছিল। তিনিটা অপশ্যন আছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, 85। নেক্সট কুৱেশ্যন, ভাৰতৰ কোনখন ৰাজ্যই দেশৰ প্ৰথম LPG যুক্ত আৰু ধোঁৱামুক্ত ৰাজ্য হিচাপে স্বীকৃতি পাইছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, হিমাচল প্ৰদেশ। নেক্সট কুৱেশ্যনটো, শেহতীয়াকৈ কোনখন ৰাজ্যৰ উচ্চ ন্যায়ালয়ে দেশৰ প্ৰথম কাগজবিহীন আদালতৰ মৰ্যাদা লাভ কৰিছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, কেৰেলা ৰাজ্যই। নেক্সট কুৱেশ্যনটো হৈছে কোনখন ভাৰতীয় চলচ্চিত্ৰই 20তম ঢাকা আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ চলচ্চিত্ৰ বঁটা লাভ কৰিছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ কটো, কুজাংগল। কুজাংগল হৈছে অস্কাৰৰ বাবে মনোনীত হোৱা ভাৰতৰ এখন তামিল কথাছবি। নেক্সট কুৱেশ্যনটো হ'ল, অসমৰ 35তম জিলা হিচাপে আনুষ্ঠানিকভাৱে ঘোষণা কৰা জিলাখন হ'ল, অপশ্যনত আছে বাক্সা, তামোলপুৰ, হোজাই। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, তামোলপুৰ। 2022 চনৰ 23 জানুৱাৰী তাৰিখে তামোলপুৰক অসমৰ 35তম জিলা হিচাপে ঘোষণা কৰা হয়। নেক্সট কুৱেশ্যনটো হৈছে, ভাৰতে 2022 চনৰ 26 জানুৱাৰীত কিমানতম গণতন্ত্ৰ দিৱস উদযাপন কৰিছিল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, 73তম গণৰাজ্য দিৱস উদযাপন কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, 2022 বৰ্ষৰ প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় শিশু বঁটা কিমানজন শিশুক প্ৰদান কৰা হৈছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, 29জন শিশুক প্ৰদান কৰা হৈছে। পাছৰ প্ৰশ্নটো হৈছে, হিমাচল প্ৰদেশৰ লগত তলৰ কোনখন ৰাজ্যই আদিবান্দ্ৰী বান নিৰ্মাণৰ বাবে চুক্তি স্বাক্ষৰ কৰিছে। উত্তৰটো হৈছে অপশ্যন নম্বৰ গটো, হাৰিয়ানা। নেক্সট কুৱেশ্যনটো হৈছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰামানুচাৰ্যৰ প্ৰতিমূৰ্তিত তলৰ কোনখন চহৰত প্ৰতিষ্ঠা কৰিব। ইয়াত অপশ্যনত আছে হায়দৰাবাদ, মুম্বাই, গুজৰাট। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ কটো, হায়দৰাবাদত। ৰামানুচাৰ্য 1100 শতিকাৰ এজন ধৰ্মযাজক আৰু সমাজ সংস্কাৰক আছিল। 2022 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হায়দৰাবাদত ৰামানুচাৰ্যৰ 216 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি প্ৰতিষ্ঠা কৰিব। এই প্ৰতিমূৰ্তিয়ে দেশৰ দ্বিতীয় উচ্চতম প্ৰতিমূৰ্তিৰ স্থান লাভ কৰিব। নেক্সট কুৱেশ্যনটো হৈছে, ৰাষ্ট্ৰীয় যুৱ দিৱস কোন তাৰিখে পালন কৰা হয়। অপশ্যন কত আছে 11 জানুৱাৰী, খত আছে 12 জানুৱাৰী, গত আছে 13 জানুৱাৰী। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খটো, 12 জানুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় যুৱ দিৱস পালন কৰা হয়। স্বামী বিবেকানন্দৰ জন্ম জয়ন্তী উপলক্ষে প্ৰতি বছৰে 12 জানুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় যুৱ দিৱস পালন কৰা হয়। 2022 বৰ্ষত 25তম ৰাষ্ট্ৰীয় যুৱ দিৱস উদযাপন কৰা হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চৰকাৰীভাৱে পুডুচেৰীত যুৱ দিৱস উদযাপন কৰে। 2022 চনৰ ৰাষ্ট্ৰীয় যুৱ দিৱসৰ থিমটো আছিল ইটছ অল ইন দ্য মাইণ্ড। নেক্সট কুৱেশ্যনটো হৈছে, 2021 বৰ্ষৰ সাহিত্য অকাডেমি বঁটা লাভ কৰা গ্ৰন্থখন হ'ল, অপশ্যনত আছে সোণ হৰিণৰ চেঁকুৰ, পাটকাই ইপাৰে মোৰ দেশ, আৰু আছে ইয়াত এখন অৰণ্য আছিল। এই প্ৰশ্নটো মই কৈ নিদিওঁ, আপোনালোকে মোক কমেণ্ট বক্সত ইয়াৰ উত্তৰটো জনাব।
বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো চাই কেনে পালে জনাব। যদি ভাল পালে লাইক কমেণ্ট কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম। ধন্যবাদ।